নমস্কাৰ বন্ধুসকল মই আজি আপোনালোকক দেখুৱাম আপোনালোকে কেনেদৰে অতি সহজে অতি সোনকালে আপোনাৰ NRCৰ খচৰাটো যেটো ওলাইছে হেতু আপোনালোকে চাব পাৰে বন্ধুসকল ইয়াৰ আগতে আপোনালোকক এটা ৰিকুৱেষ্ট কৰো আপোনালোকে যদি মোৰ চেনেলখন এতিয়াও সাবস্ক্ৰাইব কৰা নাই ইয়াত ক্লিক কৰি সাবস্ক্ৰাইব কৰি লব আৰু বেল আইকনখনত ক্লিক কৰি দিব বন্ধুসকল আপুনি আপোনাৰ মোবাইল অথবা আপোনাৰ কম্পিউটাৰত যিকোনো এটা ব্ৰাউজাৰত যাব ব্ৰাউজাৰত যোৱাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে মই ক্ৰম ব্ৰাউজাৰ ওপেন কৰি লৈছো ইয়াত আপোনাৰ সাৰ্চ কৰিব লাগিব www.nrc.assam.nic.in তাৰ পিছত আপোনালোকে সাৰ্চ কৰি দিব সাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এটা পেজ ওপেন হৈ যাব আৰু তাৰ পিছত আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব পাৰ্ট পাব্লিকেশন অফ ড্ৰাফট NRC ইজ এক্টিভ ইয়াত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ পেজ ওপেন হৈ যাব তাৰ পিছত আপোনালোকে ইয়াত আপোনাৰ NRC ৰ যেটো 21 ডিজিটৰ ARN নম্বৰ আছে যেটো মানে এপ্লিকেশন ৰিসিভ নং হেতু আপোনালোকে ইয়াত দিব মই সিম্পলি দি আছো বন্ধুসকল দেখিবলৈ পাইছে মই দি দিছো অলৰেডি তাৰ পিছত আপোনালোকক যেটো কৰিব লাগিব আপোনালোকে ইয়াত ক্যাপচাটো ফিল আপ কৰিব লাগিব ইন্টাৰ ক্যাপচা আপোনালোকে ইয়াত দেখিবলৈ পাইছে ইয়াত ক্যাপচাটো দিয়া আছে সেম যেটো লিখা আছে হেতু আপোনালোকক ইয়াত টাইপ কৰিব লাগিব আপোনালোকে চাওক মই যেটো জেনেকুৱা ধৰণৰ আছে তেনেকৈ লিখিব H2G দেখিবলৈ পাইছে 14Z জেনেকুৱা ধৰণৰ আছে মই তেনেকুৱাই মই টাইপ কৰি দিলো তাৰ পিছত আপোনালোকে সিম্পলি ইয়াত সাৰ্চত ক্লিক কৰি দিব লাগিব দেখিবলৈ পাইছে ক্লিক কৰাৰ লগে লগে মোৰ সন্মুখত NRCৰ যেটো NRCৰ খসৰা হেতু মানে আহি গৈছে বন্ধুসকল দেখিবলৈ পাইছে মই সেফটিৰ কাৰণে ব্লৰ কৰি ৰাখিছো কিছু অংশ আপোনালোকে ইয়াত দেখিবলৈ পাইছে বন্ধুসকল ভিডিওখন ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব আৰু মোৰ চেনেলখন সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এই ভিডিওখন মই মোৰ বন্ধু এজনৰ ৰিকুৱেষ্টত বনাইছো যাৰ নাম আছিল মজিদ ভাই ভিডিওখন আপোনাৰ বাবে মই বনালো নিশ্চয় মই মোক কমেন্টত আপুনি জনাব যে আপোনাৰ নিশ্চয় হেল্প হৈছে থ্যাংক ইউ